দেরি হয় গধূলি ঘুরি আহোতে, নহয়নে? লড়া দুটা যেটা বাইকখন লৈ কাষেদি বারে বারে পার হয়, সব লড়া নহয় দেই, কিছু ছোৱালীও বেয়া আছে। আমি একেবারে কোৱা নাই, মই এটা সৰু কিবা এটা দেখাবলৈ চেষ্টা কৰিম। আমি যেতিয়া টিউশ্যনৰ পৰা আহোঁতে চাপোজ ল'ৰা এটা ছোৱালীজনী ইয়াত ধৰিলে, ধৰাচোন এনেকে ধৰিলে, ধৰিলে ধৰি পেলাই প্ৰথম ছোৱালীজনী কিবা কপিবলৈ আৰম্ভ কৰে, অ' মা ভয় লাগিছে, কিয় ভয় এতিয়া কিয় হে কিয় অ' মা ভয় লাগিছে বুলি ভৰাতকৈ ইয়াত ধৰি প্রথম তেওঁৰ ডাইলগটো, পদ্মদাৰ ডাইলগটো কব।
তারপর দিবাবরা নিজের ডায়লগ টু কব, তারপর মানে নিজের ডায়লগ টু করিম। প্রথম পদ্মরা নিজের ডায়লগ টু, ডায়লগ টু খুব মন দিয়ে শুনিব। পদ্মরা কি হয় সিনেমার, পদ্মরা কি হয় বারো সিনেমার? আমি শুনিম ডাইলগ দিগন্ত ডাইলগ কব বোলে শুনিম না। মই এনেও খুব কম কথা কওঁ আৰু ছবিৰ কথাটো খুব কম কথা আছে, কিন্তু যিখিনি কথা কওঁ বৰ দৰকাৰী কথাখিনিয়ে কওঁ। আৰু মোৰ ছবিত এটা ডাইলগ আছে যোনটো আপোনালোকে ট্ৰেইলাৰটো যদি চাইছে, ট্ৰেইলাৰটো আছে, আপোনালোকে হয়তো মন কৰিছে, কৰিছে নেকি? বৰ ক্ষীণ, মানে শব্দবিলাক খুব ক্ষীণ আহিছে মোৰ লাগিছে। চবেই চোৱা নেকি, চোৱা নাই নেকি? স্মার্টফোন সবরে লগত আছে, ইউটিউবত গলে প্রতিঘাত মারিলে তার ট্রেইলারটো আহি যাব। আর ট্রেইলারটো নিজে চাও আর নিজের সোশ্যাল মিডিয়াত আপনাদের পাবলিসিটি করক, দি দিও। মোর ডায়লগটো মই এতিয়া কৈছো, মানুহৰ নাম চেঞ্জ করে ললে তার ক্যারেক্টার আর তার হিস্ট্রি চেঞ্জ হয়ে না যায়। কথাটো ফসা নে মিছা? এতিয়া মই আমাৰ জলিবালে মাইক্ৰোফোনটো দিছো, ফোন নম্বৰ লাগে বুলি। জলিবাই এতিয়া সিনেমাত কব, সেইকাৰণে সিনেমা হললৈ গৈ সিনেমাখন উপভোগ কৰিলে জলিবাই কি কয় গম পাই যাব। নাই মোৰ তেনেকুৱা হৈছিলে, কান্দুতেই গ'ল ন, ট্ৰেইলাৰখনত দেখি পাব কান্দুতেই গৈছে। যদি বাছি থাকিবলৈ মন আছে তেন্তে মোৰ পৰা 5 ফুট দূৰত থাকিবি, বাছি বাছি 5 ফুট দূৰত থাকিবি। আৰু ওচৰলৈ আহিলে কি হব, 6 ডিচেম্বৰত কৈ আছে। ধন্যবাদ আপোনালোকক, বহুত ধন্যবাদ ইমানখিনি সময় মৰম দিয়াৰ বাবে। চিনেমা চাব যাব নে নাযায়? বিভিন্ন ঠাইলৈ আমি যাম, কিন্তু আজি আমাৰ প্ৰথম দিনটোৰ প্ৰথম অনুষ্ঠানটোত ইমান সহযোগিতা দিয়াৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিছো বিদ্যালয়ৰ কৰ্তৃপক্ষ, সমূহ শিক্ষক শিক্ষয়িত্ৰী আৰু লগতে ছাত্ৰী একতা সভাৰ প্ৰত্যেকগৰাকী সদস্যলৈ, বিষয়ববীয়ালৈ আমাৰ তৰফৰ পৰা বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছো। থেংক ইউ চ' মাছ ওৱান্স এগেইন। চিনেমা নাম কি? একেলগে 1 2 3 ডেটটো কি? 6 ডিচেম্বৰত চিনেমা হলত যদি নেদেখো তাৰপিছত চাম আকৌ 5 ফুট। থেংক ইউ। বিশ্বাসৰ নাওখন ডুবিব উঠি যায় মৰম, ভালপোৱা আৰু আবেগ, মৌনতা আৰু কিমান, এতিয়া মাথোঁ প্ৰতিঘা। মানুহে নিজৰ নাম চেঞ্জ কৰি ল'লে তাৰ কেৰেক্টাৰ আৰু হিষ্ট্ৰী চেঞ্জ হৈ নাযায়। যদি জীয়াই থাকিবলৈ মন আছে তেনেহ'লে মোৰ পৰা 5 ফুট দূৰত থাকিবি।